নমস্কাৰ বন্ধুসকল, অসমীয়া নৱবৰ্ষৰ লগতে মাঘ বিহু শুভেচ্ছা থাকিল মোৰ সকলো ভিউৱাৰ্ছলৈ। আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকক ক'ম মাৰুতি অমিনি ভান এখনৰ বিষয়ে, যিখন আমাৰ ডিলাৰত কালি অনা হৈছে। তো এই গাড়ীখনৰ ডিটেইলছ, কিমান কিলোমিটাৰ চলিছে আৰু দাম, গোটেইখিনি মই আজিৰ এই ভিডিঅ'ত কৈ আছোঁ। তেতিয়াহ'লে দেৰি নকৰোঁ, চিধা ভিডিঅ'টোলৈ আগবাঢ়ো। ভানখন হৈছে 2017ৰ অক্টোবৰৰ হয়। মই ইয়াৰ চকাৰ কণ্ডিশ্যন দেখাই দিছোঁ। প্ৰথমতে আগৰ চকাৰ গ্ৰিপ, ফাষ্ট টৰ্ণাৰ গাড়ী হয়, 8-seater। এইটো পিছৰ চকাৰ কণ্ডিশ্যন, পিছফালৰ পৰা দেখাই দি আছোঁ। গাড়ীৰ কালাৰ অৰিজিনেল পেইণ্টতে আছে। ৰাইট চাইডৰ পিছৰ চকা, ৰাইট চাইডৰ আগৰ চকা। এতিয়া মই ইয়াৰ ইণ্টেৰিয়ৰটো আপোনাক দেখাই দিওঁ। তলত মেট পৰা আছে, ডেস্কবোৰ্ডটো ইয়াত আপোনালোকে মিউজিক ছিষ্টেমো পাই যাব। আৰু এখন গাড়ী চলিছে 23,428 কিলোমিটাৰ। ফাষ্ট টৰ্ণাৰ গাড়ী হয়। পিছৰ কেইটাও দেখাই দি আছোঁ। গাড়ী একদম চিকচিকীয়া হৈ আছে। চিটৰ কণ্ডিশ্যন আহিল, চিট কভাৰ চবতে লগোৱা আছে। এতিয়া মই আপোনালোকক ইয়াৰ স্পেয়াৰটোও দেখাই দি আছোঁ। স্পেয়াৰটো এইটো চাওক, ইউজে হোৱা নাই, একদম নতুন হৈ আছে স্পেয়াৰ ইয়াৰ। আৰু এখন গাড়ীৰ দাম অনাৰে কৈ আছে 285, একদম নতুন হৈ আছে গাড়ী। তো ইয়াৰ দাম 285 কৈ থৈছে, বাকী ফিক্স নহয়। বন্ধুসকল, গাড়ীখনৰ গোটেইখিনি ডিটেইলছ মই আপোনালোকক ক'লোঁ আৰু ডেছক্ৰিপশ্যনত ডিলাৰৰ নাম্বাৰ থাকিবই। আপোনালোকে যদি যোগাযোগ কৰিব বিচাৰে তেতিয়া ডেছক্ৰিপশ্যনত গৈ পেলাই যোগাযোগ কৰি চাব পাৰে। তো আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো ভাল লাগিল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। লগ পাম মোৰ আগৰ ভিডিঅ'ত। তেতিয়ালৈকে জয় হিন্দ, জয় ভাৰত, জয় অসম।